आपण देऊन कज्ञा मेळ विजय करे प्रथमे ବଳଭଦ୍ରଙ୍କ ରଥରେ ଆଜ୍ଞା ମାଳକୁ ବିଜେ କରାଗଲା ଏବଂ ତା'ପରେ ଯାହା ନିୟମ ରହିଛି ମା ସୁଭଦ୍ରା ଏବଂ ଶେଷରେ ଜଗନ୍ନାଥଙ୍କ ରଥରେ ଏହି ଯେଉଁ ଆଜ୍ଞା ମେଳ ବିଜୟୀ କରାଯାଇଥାଏ ଏବଂ ଆଜ୍ଞା ମାଳ ବିଜେ ପରେ ଆରମ୍ଭ ହୋଇଯିବ ତାପରେ ରଥକୁ ଦକ୍ଷିଣ ମୋଡ଼ କରିବା ପାଇଁ ସମସ୍ତେ ପ୍ରସ୍ତୁତି ହିଁ ମଧ୍ୟ ରହିଛନ୍ତି ରଥକୁ ଦକ୍ଷିଣ ମୂଳ କରିବା ପାଇଁ ରଥକୁ ଟାଣି ଦକ୍ଷିଣ ମୋଡ଼ କରାଯିବ ତା'ପରେ ଏକ ପ୍ରକାର ଏ ଆଦ୍ୟ ପର୍ବ ବାହୁଡ଼ା ଯାତ୍ରାର ଆଦ୍ୟ ପର୍ବ ମଧ୍ୟ ଆରମ୍ଭ ହୋଇଗଲା ବୋଲି ମଧ୍ୟ କୁହାଯାଇପାରେ ତେଣୁ ଭକ୍ତଙ୍କର ବେଶ୍ ସମାଗମ ବି ରହିଛି ଆଡ଼ପ ଦର୍ଶନ ତା' ସହିତ ମହାପ୍ରଭୁଙ୍କ

তা সহিত মহাপ্রভুক প্রসা সেবন পে ভিড় এবং তা ভিতরে বাহুড়া পর্ যা কুয়া যায় আদিও পর্ব দেখ দক্ষিণ মূড়া আজ করা যাব রথ কোন বেড়ে বিজে করা শ্রীগুটিচা মন্দির সকাল ধূপ নীতি শেষ হওয়ার তিনজন পূজা পণ্ডা সামত আজ্ঞা মা প্রদান করছেন তিন রথে প্রথমে বড় ভাই বলভদ্র রথের আজ্ঞা প্রদান করা পরে শ্রী জগন্নাথ রথের আজ্ঞ প্রদান করা এবং তাপরে দেবী সুভদ্রাঙ্ক রথের আজ্ঞা প্রদান করা আমি অছু দেবী সুভদ্রাঙ্কর রথরে আপনার দেখুত আজ্ঞামাড় প্রদান করা যাই এবং আপ কিছু সময়পরে সম্পূর্ণরূপে রথ ত্রয় দক্ষিণ মোড় আপনার জাগছেন শ্রী জগন্নাথ সংস্কৃতি পরম্পরার নিমা মহাপ্রভু সমস্ত অগ্রাধিকার দিয়েছেন আপনার দেখুন যেতবে রথখুর সিংহদ্বার ঠিকি রথ যাব প্ৰথমে মহ জগন্নাথৰ ৰথ যাব তাৰপৰা দেৱী সুভদ্ৰা ৰথ যাব আৰু তাৰপৰা বড়াই বলভদ্ৰৰ ৰথ যাব যেতিয়া ৰথ টনা হ'ব তেতিয়াহ'লে বলভদ্ৰৰ ৰত হি টণা যায় আজি যেতিয়া দক্ষিণ বোড কৰাহে প্ৰথমে দেৱী সুভদ্ৰা ৰথক ভিডা যাব বা টণা যাব ইয়ে নিশ্চিত ভাৱে কৈপাৰিবা কেনে মহভু সম অগ্ৰাধিকাৰ দি দৃশ্য দেখুচাৰি ঘণ্টুআ মানে সম্পূৰ্ণ ৰূপে প্ৰস্তুত হৈ যায় পূৰা ঘণ্ট নাদৰে গগন পঘন

বলভদ্রা বলভদ্র পূজা পণ্ডা দৃশ্য দেখুম কিভাবে ভাবে তিন রথ পাখু যাচ্ছেন শ্রীমন্দির মুখ্য প্রস্তাব তারপর সিধা দেখি এবং কিছু সময় পরে রথ তিনোটি সম্পূর্ণ এই গুন্ডিচা মন্দির সিংহ এবং ତିନି ରଥକୁ ଦକ୍ଷିଣ ମୋଡ଼ କରାଯାଇ ନାକଚଣା ଦ୍ୱାରା ଲଗାଯିବ ସେଥିପାଇଁ ଶରଧାବାଲି ଅଞ୍ଚଳ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ବାଲି ପଡ଼ିଯାଇଛି ରଥଗୁଡ଼ିକ କିଭଳି ଭାବେ ଶୃଙ୍ଖଳିତ ଭାବରେ ଗଢ଼ିବ ସୁରୁଖୁରୁରେ ଗଢ଼ିବ ଆପଣ ଦେଖୁଛନ୍ତି ବିଜେ କାହାଳି ବାଜିବ ଏ ଦୃଶ୍ୟ ଆପଣ ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ଆପଣ ପୁରା ଦୃଶ୍ୟ ଦେଖୁଛନ୍ତି ବିଜେ କାହାଳି ବାଜିଲା ଘଣ୍ଟୁଆଙ୍କ ଘଣ୍ଟ ମଧ୍ୟ ହେବ ଆଉ କିଛି ସମୟର ନିୟମ ଅପେକ୍ଷା ରହିଛି ରଥ ଦୌଡ଼ି ମଧ୍ୟ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ପ୍ରସ୍ତୁତ ହୋଇଯାଇଛି ଆପଣ ଦେଖୁଛନ୍ତି ରଥ ଦୌଡ଼ି ମଧ୍ୟ ପ୍ରସ୍ତୁତ ହୋଇଯାଇଛି ଆଉ କିଛି ସମୟ ପରେ ତିନି ରଥକୁ ଟଣାଯିବ ଦକ୍ଷିଣ ମୋଡ଼ କରାଯାଇ ଶ୍ରୀଗୁଣ୍ଡିଚା ମନ୍ଦିର ନାକସହା ଦ୍ୱାରରେ ଲଗାଯିବ ଏବଂ ବାହୁଡ଼ା ଯାତ୍ରା ପାଇଁ ଇଏ ଗୋଟିଏ ଅୟମ ଆରମ୍ଭ ବାହୁଡ଼ା ଯାତ୍ରା ପାଇଁ ଇଏ ଗୋଟିଏ ପ୍ରସ୍ତୁତି ପର୍ବ ଏବଂ ଆପଣ ପୁରା ଦୃଶ୍ୟ ରଖୁଛନ୍ତି ରବି ହୋଇ ମଧ୍ୟ ଆମ ସହିତ ଅଛି ସଂକ୍ଷେପରେ ପ୍ରତୀକ୍ଷା ନେବା ଆଜିର କ'ଣ ପ୍ରକ୍ରିୟା ଥିଲା ଆଜି ପ୍ରକ୍ରିୟା ହେଉଛି ମହାପ୍ରଭୁଙ୍କର ଦକ୍ଷିଣ ମୋଡ଼ ହେବା ପାଇଁ ଯାଉଛି ବର୍ତ୍ତମାନ ଆମର ବିଜୟକାଳୀ ବାଜି ସାରିଲେ ବ ଠାକୁରଙ୍କର ଏହାପରେ ମା' ସୁଭଦ୍ରାଙ୍କର ଏନେ ବର୍ତ୍ତମାନ ଭିଡ଼ା ଚାଲିବ ଇଏ ଦେଖୁଛନ୍ତି ଦେବୀ ସୁଭଦ୍ରାଙ୍କ ରଥ ପାଖରେ ନୀଳମାମା ଅଛୁ ତାର ଦୃଶ୍ୟ ଆପଣ ଦେଖିପାରୁଛନ୍ତି ପ୍ରଥମେ ଦେବୀ ସୁଭଦ୍ରାଙ୍କ ହିଁ ରଥ ଗଢ଼ିବ ଏବଂ ପୁରା ମୁଖ୍ୟ ପ୍ରଶାସକ ମଧ୍ୟ ପୁରା ନିଜେ ତନଖି କରୁଛନ୍ତି ପୁରା ଟିକନିକ ଅନୁଧ୍ୟାନ କରୁଛନ୍ତି କାରଣ ଆପଣ ଜାଣିଛନ୍ତି ଯେଉଁଭଳି ଭାବରେ ପହଣ୍ଡି ସମୟରେ ବଳଭଦ୍ର ମହାପ୍ରଭୁ ଚାରମାଳରୁ ଖସି ପଡ଼ିଥିଲେ କୌଣସି ଅଘଟଣ ଯେଭଳି ଭାବରେ ଆଉ ଘଟିବ ନାହିଁ ସେଥିପାଇଁ ସମସ୍ତେ ପୁରା ପ୍ରସ୍ତୁତ ରହିବାକୁ କହିଛନ୍ତି ସମସ୍ତେ ନିଜ ସହିତ ପୁରା ମଧ୍ୟ ଆଲୋଚନା ପର୍ଯ୍ୟାଲୋଚନା ଶ୍ରୀମନ୍ଦିର ମୁଖ୍ୟ ପ୍ରଶାସକ ମଧ୍ୟ କରିଛନ୍ତି যা প্রতিক্রিয়া মধ্যে এবং বড় কথা হচ্ছে বাহুড়া যাত্রা দিন কিভাবে ভাবে পহীি শৃঙ্খলিত করা তাছাড়া নীলাদ্রি বিজয় দিন কিভাবে ভাবে পহ্ডি শৃঙ্খলিত করা আমি প্রতিক্রিয়া নিয়ে যা তা মহাপ্রভু কৃপার সব কিছু সুরক্ষা হোক এমন কামনা করছি বহাদ বহু ধন্যবাদ আপোনাৰ শুনো প্ৰত্ৰিয়া আমাৰ মধুসূদন সিংঘাৰী অক্ৰিয়া ক'ৰ ৰে বলভদ্ৰ দেৱী সুভদ্ৰা ৰ জয় জগন্নাথ মহভু কৃপাৰ বৰ্তমান প্ৰথম ধূপ সৰিলাপেৰে মহাপ্ৰভু আজ্ঞামোল পূজা পণ্ডা চেনে আমৰ্পণ কৰি চাৰিলে আই সেৱক মানে কিছু সময় ভিতৰত ৰথ দক্ষিণ মোড আৰ কৰোঁ সেইপাই সমস্যে ৰবে আৰু সমস্ত প্ৰস্তুতি আৰম্ভ কৰে বিচে কৰি আমাৰ মুখ্য প্ৰশাসক শ্ৰীমন্দিৰ অৰমুন্দী আছে ৰ আপোনাৰ দৃশ্য নীলমা দেখিবি দেখোন এই ৰথক যি দক্ষিণ মোড কৰা আৰক্ষী বাহিনী হিণিব কেৱল পুলিচ কৰ্মচাৰী হি টা আপোনাৰ পূৰা দৃশ্য দেখুচুচ ৰূপে তিনি ৰথু কিৃংখলিত ভাৱে দক্ষিণ মোড কৰা এই দক্ষিণ মোড প্ৰক্ৰিয়া নীলমা এতিয়া সহজ নুহ কাৰণ ৰথ আগুটি যাব তাৰপৰা কড় খাই বাঁহ পট কড় খাইব ডাণ পট কড় খাইব পুনৰবাৰ আচিবা শ্ৰীগুণ্ডিচা মন্দিৰৰ নাকচাৰ লাগিব এই কি গোটেই ৰথ দুই ঘণ্টাৰ প্ৰক্ৰিয়া বুলি আমি লেিবা কৰি পাৰিবা কাৰণ প্ৰত্যেক বৰ্ষ আমি দেখিছোঁ যেতিবেদ দক্ষিণ মড় তিনি ৰথ কৰা ইহজ প্ৰক্ৰিয়া হৈ নাথাকে কাৰণ ভিডিঅৰ গণেশ দাস আপোনাক দেখাওন এই বাটে দেই ৰথ যাব আৰু ৰথ প্ৰথমে ডাণ পটা কড় খাই ডাণ পটা কড় খাইপৰা পুনৰবাৰে তাক বাঁহ পটু কড় খাইব তাৰপৰা ভিডা ভিডিভি ৰথক শ্ৰীগুণ্ডিচা মন্দিৰৰ নাকচাৰ দুৱাৰ সমুখত লাগিব পূৰা দেখুচোন ইনৰ কডৰ পূৰা সম্পূৰ্ণ ৰূপে প্ৰস্তুত হৈ গলে আপুনি দেখুচু কৌশি ভক্ত শ্ৰদ্ধা কিভাৱ ভাৱেৰে এই ৰথ পাখু ন আচিব সেইপাই পূৰা প্ৰস্তুত ৰচি সুৰক্ষা কৰ্মী মানে আপোনাৰ দেখুচু ইনৰ কডন সম্পূৰ্ণ ৰূপে প্ৰস্তুত হৈ যায় কিছু সময়পৰা ৰথ দৌডি সংযোগ কৰা যাব সপটে ঘণ্টুৱা ধ পূৰা ঘণ্টনাদ কৰিব প্ৰস্তুত অতি তিনি ৰথ উপৰ দৃশ্য দেখিবি দেৱী সুভদ্ৰা ৰথ যিহেতু বিড়িব নীলমা আমি দেখুছোঁ দেৱী সুভদ্ৰা সেই দৰ্পদলন ৰথৰ দৃশ্য আপোনাৰ দেখোন সম্পূৰ্ণ ৰূপে ঘণ্টু মানে পূৰা প্ৰস্তুত হৈ গ'লে ঘণ্টনাদিব বিজে কাঢ়িব ডাউকৰ হো ভকতে ডাক শুণ পূৰা গগন প পৱন প্ৰকম্পিত হৈিব নিৰ্মা পূৰা আধ্যাত্মিক পৰিৱেশ পূৰা ভক্তিময়েশ ৰ শ্ৰীক্ষেত্ৰৰে আৰু যিহেতু আচন্তা যাত্ৰাপাই ইয়ে গোটেই প্ৰক্ৰিয়া আৰম্ভ হৈ যাব তো মোটামোটি ভাৱেৰে সবু কাৰ্য কিংখলিত ভাৱে হৈ পাৰিব সনে মাংস সমস্তে পূৰা প্ৰস্তুত অ আমি টিকি চেষ্টা কৰিব ভিতৰক যিবা পূৰা দৃশ্যে দেখাই ৰথ দৌডি ৰ দৃশ্য দেখাই কিভাৱে পুলিচ অধিকাৰী মানে শৃংখলিত ভাৱে আৰক্ষী বাহিনী মানে ৰচিম কি দৌড়ি বৰ্তমান সংযোগ কৰা যি বৈ সেৱত দ্বাৰা তাৰ পূৰা দৃশ্য আমি দেখাই ই হ'ব ৰথ দৌডি সংযোগৰ দৃশ্য আপোনাৰ দেখোন ভৈছেয়ত্বাৰা ৰথ দৌৰি সংযোগ সংযোগা কিভাৱে তিনি ৰথকান ভিডা যাব ইয়ে হ'ব ৰথ দৌৰি সংযোগ কৰোঁ সেৱিত মানে আপোনাৰ পূৰা দৃশ্য দেখি পাৰি ব্ৰেকূৰ্ণ ৰূপে প্ৰস্তুত চলিছে কাৰণ ৰথৰ ব্ৰেক হি সবুঠৰ গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰি থাকে ৰথ যিপাৰ যো ৰব বা যি নিৰ্দেশৰ ৰথ ৰহিবাকবী যন্ত্ৰ দ্বাৰা তাৰ কুহুৰি যোন ঠাই ডাকবজি যন্ত্ৰ কহিব ৰথ অটকিব এই ব্ৰেকু ব্ৰেক্ৰ চেন কু পুলিং কৰা বৈ স্বায়িত মানে ব্ৰেক্ৰ চেন কু পুলিং কৰি ৰথ অটকেইবে ইয়ে পূৰা দৃশ্য আপোনাৰ দেখি পাৰি আমাৰ নীলিমা অপেক্ষা ৰচি আময়েৰে তিনি ৰথক দক্ষিণ বড়িব কিন্তু আমি কৈপাৰ কোঁটি না কেিণ বাৰ কৰু সন্ধিয়া ছটা পূৰ্বৰে তোম কামক ৰথটনা কোনো সাৰিব পাৰিব যদি সন্ধিয়া ছটা ভিতৰত নীলিমা এই ৰথটনা প্ৰক্ৰিয়া নসৰে তাৰ আচন কালি পুনৰ্বাৰ

যদি আপোনাক আমা ভিডিওটি ভাল লাগিলা তেবে আমা চ্যানেলক লাইক শেয়ার অ সাবস্ক্রাইব কৰিবাকু জমাবি বুলন্ত নাই